नमस्कार फ्रेंड्स, पुनः अपना जिके टू सपोर्ट चेनेल स्वागत जानसो। आज आपको विचार रेशन कार्ड थका सकर एक विशेष गुरुत्वपूर्ण खबर और ये विशेष गुरुत्वपूर्ण खबर तो किस आपर भिडिओ शेष चाय थको और जो भल पाए एट लाइक कर दु कमेन्ट कर पे निश्चय जाना दी आपे भिडिओ के पासे और जिम्मे पारे अपर बंधुस्क भिडिओ शेयर कर दु और जो प्रथम बार चेनेल से सबसक्राइब कर दु बेल बटन तो प्रेस करल प्रेस जाते अपना नतुन नतुन भिडिओर आपडेटवे पाई पे गति के आज भिडिओ आरम्भ कर বন্ধুসকল। বন্ধুসকল, আপোনালোকে সকলোৱে জানে যে কোভিড 19 পেন্ডেমিক সিচুয়েশনত প্রধানমন্ত্রী গরিব কল্যাণ অন্ন যোজনা PMGKAY আঁচনিৰ জৰিয়তে দেশৰ 80 কোটি ৰেচন কাৰ্ড হিতাধিকাৰীসকলে লাভ কৰিছিলে 5 কেজিকৈ চাউল প্ৰতিজনে। আৰু এই আঁচনিখন এতিয়ালৈকে তিনিবাৰকৈ এক্সটেনশ্যন কৰা হৈছিলে আৰু ইয়াৰ সমাপ্তিৰ সময় আছিলে 2021ৰ নৱেম্বৰ মাহত। কিন্তু ৰেচন কাৰ্ড থকাসকলৰ কাৰণে বিশেষ সুখবৰ, ইউনিয়ন কেবিনেটে ইয়াৰ সময়সীমা আৰু 4 মাহলৈকে বঢ়াই দিয়াৰ সিদ্ধান্ত লৈছে আৰু 2022 চনৰ মাৰ্চ মাহলৈকে আপোনালোকে ৰেচন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু মাৰ্চ মাহৰ পিছত কি সিদ্ধান্ত আহিব, কি আপডেট আহিব আপোনালোকক নিশ্চয় ভিডিঅ'ৰ যোগে জনাই দিয়া হ'ব। আৰু আজিৰ ভিডিঅ'খিনি এইখিনি বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে এটি লাইক কৰি দিব, কমেন্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে আৰু যিমান পাৰে আপোনালোকৰ বন্ধুসকলক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্রাইব কৰি দিব, বেল বাটনটো প্ৰেছ কৰি দিব, অল প্ৰেছ কৰিব যাতে আপোনালোকে নতুন নতুন ভিডিঅ'ৰ আপডেট বিলাক পাই থাকিব পাৰে। গতিকে আজিলৈ ইমানে বন্ধুসকল, ধন্যবাদ।